জীবনের কিছু মুহূর্ত আনন্দ লগত বিষাদ, যদিও মোৰ এই এমপি হৈ কংগ্রেসে দিয়া নতুন দায়িত্ব পালন করতে আনন্দ হয়েছে, কিন্তু আনন্দ বেশি নে বিষাদ বেশি সেই কথাটা এতিয়াও মই নিরূপণ করব পৰা নাই। কারণ 2001 চনত জয়ন্ত শইকীয়াই কোৱাৰ দৰে যিদৰে প্ৰত্যাহ্বানৰ সন্মুখীন হৈ মাননীয় সেই সময়ৰ মুখ্যমন্ত্রী তৰুণ গগৈ ডাঙৰীয়াই আমাক এক বছৰ বিধায়ক হোৱাৰ পাছতে মন্ত্রী দায়িত্ব দিছিল, তার পরবর্তী সময়ত এগেইনস্ট দ্য ওয়েভ 2016-2021 এক প্রত্যাহ্বানের সম্মুখীন হয়ে ভোটের বিপরীতে রাইজর দ্বারা নির্বাচিত হয়েছিল, সেই কথাখিনি মোৰ চকুর আগত ভাই আছে। মোৰ মনত পৰিছে আজি হিতেশ্বর শইকীয়া ডাঙরিয়ার কথা। মই জিলা NSY-ৰ সভাপতি আছিল, কোনোদিন ভাবা নাছিলো সাধারণ সম্পাদক আছিল NSY রাজ্যিক, কোনোদিন ভাবা নাছিল যে প্রদেশ NSY সভাপতি হম। মানে ছুটিকে কব লাগে, আজি দীঘলীকে কব লাগলে সুবিধা পালোহেতেন, মোৰ চকুর আগত ভাই আছে। মুখ্যমন্ত্রী হয়ে থাকি সেই সময় হিতেশ্বর শইকীয়া ডাঙরিয়া দিল্লিলে গৈ দিল্লির NSY হিতেশ্বর শইকীয়া নিচিনা এজন মুখ্যমন্ত্রী NSY অল ইন্ডিয়া কংগ্রেস কমিটি অল ইন্ডিয়া NSY সভাপতিক মাতি আনি মোৰ রাজনৈতিক জীবনের NSY রাজ্যিক সভাপতি দিবর কারণে খাটনি করে ধরেছিল আর মোক মাতি আনি সেইদিনাই কৈছিল যে তোমাক মই NSY সভাপতি হিসাবে রাজ্যিকর দায়িত্ব দিব খুঁজছো, বিগত দিনত তোমার কাম কাজ মই নিরীক্ষণ করে আছিল আর সেই যাত্রার পর আজিলেকে নিরবিচ্ছিন্নভাবে মই কংগ্রেস দলের সৈনিক হিসাবে আন্তরিকতার মই কাম করে আছো। বহু কথা মনত পড়ে, সেই সময় আজির দরে কম্পিউটার নাছিল। এই দেবব্রত শইকীয়ায় সেই সময়ত দিল্লিত বহি বিভিন্ন ধরনের কম্পিউটার করে আজির মোটা পোটা বহুত নেতাক আজির পর্যায়ে আনার ক্ষেত্রে যথেষ্ট সহায় করেছে। কেতিয়াবা মই এই কথাবিল লিখিলে আপনাদের নজনা কথা বহুত জানিব পাৰিব। হিতেশ্বর শইকীয়া ডাঙরিয়ার আজির এই যদি মই কথাখিনি নকও, আজির দরে পরিবেশ নাছিল। আজি আমি যুঁজি আছো বিরোধী পক্ষর লগত, সেই সময় যুঁজিবলগীয়া হয়েছিল এক্সট্রিমি সংগঠনের লগত, ঘাট প্রতিঘাত অতিক্রম করে আঙুলিত ধরে হিতেশ্বর শইকীয়া ডাঙরিয়ায় আমাক যেটা মরম করলে, যেটা আশীর্বাদ করলে, মই আজি আপোনালোকক কলে মোৰ সাক্ষী এজন আছে কাৰণে মই কব বিচাৰিছোঁ। সেই সময়তে মই মোৰ কাম কাজ দেখি গোটেই অসমত মোক নাজিৰালৈ মাতি লৈ গৈছিল যে তুমি যেনেকৈ গুৱাহাটীত কৰিছা মোৰ তাতো কৰা। পৰৱৰ্তী সময়ত সেই সময়তে মোক MP হ'ব নেকি বুলি সুধিছিল এজন সাক্ষী আছে এতিয়াও জীৱিত, শহীদুল ইছলাম বুলি ডিঙৰ, কিন্তু মই তেতিয়া মোৰ দেউতাও থকা কাৰণে মই প্ৰত্যাখ্যান কৰিছিলোঁ। সেই সময়ত সেই প্ৰস্তাৱ তৰুণ গগৈ ডাঙৰীয়া কেন্দ্ৰত মন্ত্ৰী আছিল, তেওঁৰ যোগেদি মোক দিছিল। মই আজি এই সময়খিনিত তেখেতক শ্রদ্ধাৰে কোৱাৰ চুৰ দিছোঁ আৰু গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। পৰৱৰ্তী সময়ত তৰুণ গগৈ ডাঙৰীয়াই আঙুলিত ধৰি বিভিন্ন ক্ষেত্ৰত সহায় কৰি আজিৰ এই অৱস্থালৈ আনিছে। কি কৰিছে কি নকৰিছে আপোনালোকৰ নখ দৰ্পণত আছে। যিখিনি কৰিব পাৰিছোঁ নোৱাৰিছোঁ আন্তৰিকতাৰে দলটোৰ হৈ ৰাজ্যখনৰ আপোনালোকে নিশ্চয় প্ৰত্যক্ষ কৰিছে। এই ঘাট প্ৰতিঘাতৰ মাজত আহি এই অৱস্থাত আজি উপনীত হৈছোঁ। নিশ্চয়কৈ আনন্দ যদিও বিষাদও কম নহয়। 2001 চনৰ পৰা নিৰবিচ্ছিন্নভাৱে মাত্ৰ কেইজনমান বিধায়ক আজি আছে, সেই বিধায়কৰ মাজত মই এজন। মই আপোনালোকক কৈছোঁ যদিও মোক সুধি আছে, মই দিল্লীলৈ গৈছোঁ হয় আকৌ কিন্তু ঘূৰি আহিম আপোনালোকক মই কৰোঁ। এই যিটো আন্তৰিকতা মোৰ প্ৰেছৰ লোকসকলৰ লগত আছে, এই যিটো আন্তৰিকতা মোৰ সতীৰ্থসকলৰ লগত আছে, এই কথা মোৰ জীৱনত অন্তৰ থকা মানুহে কেতিয়াও পাহৰিব নোৱাৰে। ইয়াৰ যিখিনি আপোনাৰ আমাৰ বিধায়িনী, মই মন্ত্ৰী থাকোঁতে আমাৰ ছেক্ৰেটেৰিয়েটৰ লোকখিনি, আজি আমাৰ বিধায়িনী দলৰ প্ৰতিজন কৰ্মী, আমি গৈ তাত বহোঁ, এই লোকসকলেও যথেষ্ট সহায় আমাক কৰিছে। 2001 চনৰ পৰা বহু স্পীকাৰ পাইছোঁ, সকলোৱে আমাৰ ক্ষেত্ৰত এই ক্ষেত্ৰত সহায় কৰিছে। মই আজিৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী ডাঙৰীয়াকো মই ধন্যবাদ জনাইছোঁ।
এতিয়া বিভিন্ন সময়ত আমি কথা কোৱাৰ ক্ষেত্ৰত আমাক যথেষ্ট সহায় কৰিছে, সেই ক্ষেত্ৰত মই ধন্যবাদ জনাইছোঁ। বিধায়িনী দলৰ দলপতি দেৱব্ৰত শইকীয়া ডাঙৰীয়াই বিগত প্ৰায় আজিলৈকে 8 বছৰ নেতৃত্ব দিছে, আমি সকলোৱে একেলগে যুঁজিছোঁ আৰু আমাৰ সীমিত সংখ্যক বিধায়ক বিধায়িকাৰ যোগেদি কি কৰিব পাৰিছোঁ নোৱাৰিছোঁ ৰাইজে দেখিছে, তাৰে ফলশ্ৰুতিত আমি বিভিন্ন ক্ষেত্ৰত আমাক ৰাইজে আঁকোৱালি লৈছে। আজি আপোনালোকে চাইছে, মই চৰকাৰকো মই ধন্যবাদ জনাইছোঁ বিভিন্ন ক্ষেত্ৰত যে আমাক বহু ক্ষেত্ৰত আমাৰ কথাবিলাক তেওঁলোকে ৰাখিছিল। আজি আপোনালোকে জানি সুখী হ'ব যে আজি ৰাহুল গান্ধী ডাঙৰীয়া, জিতেন্দ্ৰ সিং ডাঙৰীয়া, প্ৰিয়ংকা গান্ধী ডাঙৰীয়ানী, আমাৰ সভাপতি মাল্লিকাৰ্জুন খাৰ্গে ডাঙৰীয়া, আমাৰ সোণীয়া গান্ধী ডাঙৰীয়ানীয়ে যেতিয়া গোটেই ভাৰতবৰ্ষত সমীক্ষা চলাইছিল, সেই সমীক্ষাত যেতিয়া ধুবুৰী লোকসভা সমষ্টিত মোৰ নামটো উচ্চাৰিত হৈছিল, সেই সময়ত প্ৰথমে মই অনিশা প্ৰকাশ কৰাটো সত্য। কিন্তু পৰৱৰ্তী সময়ত ৰাহুল গান্ধী ডাঙৰীয়াই কৈছিল যে এটা অপশক্তি নকওঁ, এটা শক্তিক নাশ কৰিবলৈ হ'লে তোমাৰ প্ৰয়োজন আছে, তুমি দলৰ এই ৰিকুৱেষ্টটো মানিব লাগে। মই একে উপাওতা বিনা দ্বিধাই এজন সৈনিক হিচাপে, এজন আপোনাৰ শৃংখলাবদ্ধ সৈনিক হিচাপে মই মানি লৈছিলোঁ। পৰৱৰ্তী সময়ত এই সমীক্ষা আমাৰ সঁচা হ'ল আৰু সেই সঁচা আজি ভাৰতবৰ্ষ আৰু আমাৰ গোটেই পৃথিৱীত ৰেকৰ্ড কৰিছে আমাৰ ভৰতনাথ ডাঙৰীয়াই কোৱাৰ দৰে। মই যিসকলে এই ক্ষেত্ৰত মোক সহায় কৰিছে, ধুবুৰীবাসী ৰাইজক, ধুবুৰী ভোটদাতাসকলক, যিসকলে মোক ভোট দিছে, যিসকলে মোক ভোট দিয়া নাই, সকলো জাতি জনগোষ্ঠীক মই ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। মোৰ মৰমৰ চামগুৰি সমষ্টি, মোৰ চামগুৰি সমষ্টিৰ লোকসকলে ঘাত প্ৰতিঘাত অতিক্ৰম কৰি ভোটৰ বিপৰীতে গৈ প্ৰত্যেকবাৰ আপোনালোকে য'ত প্ৰয়াত দেৱকান্ত বৰুৱা নেতৃত্ব লৈছিল, বিষ্ণুপ্ৰসাদ ডাঙৰীয়াই তাৰ পৰা বিজয়ী হৈছিল, উষা বৰঠাকুৰৰ দৰে নেত্ৰী তাৰ পৰা জিকিছিল, সেই ধৰণৰ এটা ঠাইৰ পৰা মোক নিৰৱিচ্ছিন্নভাৱে 5 বাৰ, কেতিয়াবা আপোনাৰ কংগ্ৰেছৰ বতাহ আছে মোক জিকাইছে, কেতিয়াবা বতাহ নাই তাৰপিছতো মোক আঁকোৱালি লৈছে সকলো জাতি জনগোষ্ঠীয়ে। মই সকলোকে ধন্যবাদ আৰু মই কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। মোৰ দেউতা, মোৰ মাতৃক আজি মোৰ মনত পৰিছে, তেওঁলোকেও মোক এই ক্ষেত্ৰত যথেষ্ট সহায় কৰিছে। আজি হেমাৱতী নন্দবাবু গুণা ডাঙৰীয়া আমাৰ ঘৰলৈ আহিছিল, হোমেন বৰগোহাঁই ডাঙৰীয়া আমাৰ ঘৰলৈ আহিছিল আৰু হিতেশ্বৰ শইকীয়া ডাঙৰীয়া আমাৰ ঘৰলৈ আহিছিল। সেইদিনাই মোক এখন সভাত মই ভাষণ দিছিলোঁ, মোৰ মনত পৰে যে মই এটা শব্দ কৈছিলোঁ যে অস্পৃশ্যতাৰ দুখেৰে আঁতৰাই ৰখা জাতিবোৰক আঁকোৱালি ল'ব শিকালে। হিতেশ্বৰ শইকীয়া ডাঙৰীয়াই ক'লে, তুমি এই ভাষাবিলাক ক'ত শিকিছা, তুমি ইয়াত সোমাই থাকিলে নহ'ব, তুমি ব'লা গুৱাহাটীলৈ যাওঁ। সেই কথা বতৰাবিলাকে জীৱনত এটা সাজ বহুৱাই এই সময়বিলাকত সেইবিলাক কথা মনত পৰে। আজি তৰুণ গগৈ ডাঙৰীয়াৰ অৱৰ্তমানত মই তেখেতৰ যদি শলাগ নলওঁ তেতিয়া মোক দুখে চুব। তেওঁ সেই সময়ত যিদৰে মোক সহায় কৰিছিল, সহায় কৰি আজিৰ মুখ্যমন্ত্ৰী আৰু মোক, প্ৰথমে আমি বিধায়ক, বিধায়কত মাত্ৰ 1 বছৰ, 1 বছৰ থকাৰ পিছতেই আমাক ৰাজ্যিক মন্ত্ৰী ল'লে। ৰাজ্যিক মন্ত্ৰী লোৱাৰ পাছত 2006 চনৰ পিছত মোৰ সেই কথাটো মনত পৰিছে যে মোৰ দিনতে তোমালোকে যদি কেবিনেট মন্ত্ৰী নোহোৱা কাৰ দিনত হ'বা, তেতিয়া আমাৰ দুজনে কেবিনেট মন্ত্ৰী দিছে, তেখেতৰ মনত আছেনে নাই মই নাজানো। সেই দিনৰ পৰাই আমি আজিলৈকে নিৰৱিচ্ছিন্নভাৱে ৰাইজৰ সেৱা কৰিছোঁ। মোৰ সতীৰ্থ বিধায়কসকল, বিধায়িকাসকল, বিশেষকৈ দেৱব্ৰত শইকীয়া আৰু আমাৰ বাকী লোকসকল, ভৰতনাথ ডাঙৰীয়াই এইকেইটা দিনৰ ভিতৰত, ভৰতনাথ ডাঙৰীয়াক মই ওচৰৰ পৰা পাইছোঁ, তেওঁ মন্ত্ৰী হিচাপে পাইছোঁ, তেওঁক লগত আমি এতিয়া একেলগে কাম কৰিছোঁ, তেওঁৰ সুদীৰ্ঘ যিটো আপোনাৰ অভিজ্ঞতা, সেই অভিজ্ঞতাই আমাক যথেষ্ট সহায় কৰিছে। আজি মই যিসকলৰ নাম ল'লে, কাৰোবাৰ নাম ল'লে কাৰোবাৰ থাকি যাব, আমি বহু জ্যেষ্ঠ নেতাসকলক আমি পাইছোঁ। আমি ধানোৱাৰ ডাঙৰীয়াকে জ্যেষ্ঠ বিধায়ক আমি পাইছোঁ, প্ৰফুল্ল কুমাৰ মহন্ত ডাঙৰীয়াৰ নিচিনা এজন সুদক্ষ ৰাজনীতিজ্ঞক আমি বহুদিন একেলগে পাইছোঁ, প্ৰেমধৰ বৰাৰ নিচিনা লোকক আমি পাইছোঁ আৰু বহুত লোকক মই বিধানসভাৰ ভিতৰত পাইছোঁ যিসকলে বিভিন্ন সময়ত আমাক সহায় কৰিছিল। মোৰ আজি সেই কথাবিলাক মনত পৰিছে। বিশ্বজিৎ দৈমাৰী প্ৰমুখ্যে আগৰ যিসকল আমাৰ প্ৰণৱ গগৈকে আদি কৰি, আমাৰ পৃথিৱী মাঝি ডাঙৰীকে আৰম্ভ কৰি, টংক বাহাদুৰ ৰয়কে আদি কৰি আমাৰ বিভিন্ন আমাৰ যিসকল স্পীকাৰ আছিলে, সেই স্পীকাৰসকলেও আজি আমাৰ যিটো মান সন্মান মৰ্যাদা সেইখিনি আমাৰ নিশ্চয় আমাৰ অটুট ৰাখিছে। এইবাৰো আমাক যথেষ্ট স্পেচ দিছে, মোক বিশেষকৈ মই কোনো খুব নাই যে তেখেতে যথেষ্ট আমাক স্পেচ দিছে আমাৰ কথাখিনি চৰকাৰক আমাৰ ৰাখিবৰ কাৰণে। পুনৰবাৰ মই চৰকাৰকো ধন্যবাদ জনাম যে তেখেতসকলে আমাৰ বহু কথা আমাৰ মানিছে আৰু বহু কথা তেওঁলোকে মানা নাই, গতিকে সেইটো গণতান্ত্ৰিক প্ৰক্ৰিয়াত এটা থাকেই। আজিৰ দিনটোত মই বিশ্বাস কৰোঁ যে সকলো সময়তে সকলো ক্ষেত্ৰত সমালোচনা কৰিব নালাগে। আজি এটা আনন্দৰ দিন, যেনেকৈ মোৰ এটা বিষাদৰ দিন, কিন্তু মই আপোনালোকক পুনৰবাৰ কৈছোঁ
যে মোৰ অন্তৰখন সদায় ইয়াতহে থাকিব, মই ইয়ালৈকে আকৌ ঘূৰি আহিম, মোৰ মোৰ মানে খুব ইচ্ছা যে আকৌ ঘূৰি আহিব লাগিব। আজি আমাৰ ভৰতনৰ ডাঙৰীয়া দেৱত শইকীয়া ডাঙৰীয়াই কৈছে যে এটা প্ৰয়োজনীয়তাৰ তাকিদাত মই তালৈ মই এম পি হ'বলগীয়া হৈছে। কিন্তু এটা কথা ঠিক যে মই প্ৰথমবাৰ গৈয়ে আপোনালোকে নিশ্চয় দেখিছে ৰাষ্ট্ৰীয় মাধ্যমৰ যোগেদি মই কৈছোঁ, কিন্তু অসমৰ কথা বতৰাবিলাক ভালকৈ প্ৰকাশ নাপায়। মোক এতিয়া ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াত ৱেবছাইটত যদি আপোনালোকে চাই দেখিব যে 10,12,000 বেছি ভোটত আমাৰ ধুবুৰীবাসী ৰাইজে কংগ্ৰেছ দলৰ প্ৰাৰ্থীক বিজয়ী কৰিছে। কিন্তু সেই কথাটো পাবৰ কাৰণে আপোনাৰ ছদিন লাগি গ'ল, ছদিনলৈকে তাত পোৱাই নাই, তাৰ আগলৈকে ছেকেণ্ডজনক ফাৰ্ষ্ট দেখায়, থাৰ্ডজনক ফাৰ্ষ্ট দেখায়, মোক যেন ক'ৰবাত পিছুৱাই ৰাখিব। হয়তো কংগ্ৰেছৰ কাৰণেও হ'ব পাৰে আৰু নহয়তো অসমৰ কাৰণেও হ'ব পাৰে, কিন্তু মই তাত বলিষ্ঠভাৱে কৈছোঁ, আপোনালোকে দেখিছে যে আমাৰ কথাবিলাক অলপ স্পেছ নিদিয়ক, কিয় আজিতো মোক ক'ব দিয়ক। গতিকে এই কথাবিলাক আজি কোৱাৰ পিছত আজি মোক সংবাদ মাধ্যমে দিল্লীৰ পৰাও কৈছে যে আপুনি আহক, এই কথাবিলাক আমি আমি প্ৰকাশ কৰিম। আজি আমাৰ ৰবীশ কুমাৰ, ৰবীশ কুমাৰে যদি সেইটো টিভি নিদিলেহেঁতেন তেতিয়া মই আজি ফাৰ্ষ্ট হয়নে নহয় বহুতৰ সন্দেহ হৈ থাকিলেহেঁতেন। গতিকে এনেধৰণৰ কথা বতৰাবিলাকত নিশ্চয়কৈ অসমবাসী ৰাইজৰ মই সকলোকে ধন্যবাদ জনাম, সকলো জাতি জনগোষ্ঠীক মই ধন্যবাদ জনাম। মোৰ চামগুৰি সমষ্টিৰ লগত মোৰ এটা আৱেগ অনুভূতিয়ে জড়িত হৈ আছে। মোক ভোট দিয়া ভোট নিদিয়া সকলোৰে মই এটা পৰিয়ালৰ দৰে আজি ধুবুৰী লোকসভা সমষ্টিৰ প্ৰত্যেকজন ব্যক্তিৰ লগত, কোনোবাই মোক ভোট দিছে, কোনোবাই মোক ভোট দিয়া নাই, সকলোৰে এতিয়া এই লগত মোৰ এটা সম্বন্ধ হ'ব। এতিয়া খালি মই চৰকাৰক এটা অনুৰোধ কৰিম যে আক্ৰোশমূলক কথা বতৰা এতিয়া নকৰি, ইলেকশ্যন গ'ল, আমিও আমাৰ কথাখিনি ক'লোঁ, তেওঁলোকৰ কথাখিনি তেওঁলোকে ক'লে, গতিকে আক্ৰোশমূলকভাৱে প্ৰতিশোধ নলৈ যাতে সম্ভ্ৰান্তিত বাঢ়ে, কাৰণ এইটো এটা শিক্ষা হ'ব লাগে। আমাৰ ৰাইজক কাম কৰে মই এইটো নোকিয়াই থ'লোঁ, আৰু যদি সেইটোকে কৰি থাকে তেতিয়াহ'লে আমিও কিন্তু যিখিনি কথা নকওঁ বুলি ভাবিছোঁ আমিও সেইখিনি কথা ক'ব লাগিব। এই সুযোগতে মই এই কথাখিনি দোহাৰিছোঁ, আপোনালোকক মই আজি বাহিৰত এই কথাখিনি কিছু ইংগিত দিম। এই সময়ত মোক আপোনালোকে যিসকলে মৰম যাচিছে, যিসকলে মোক আজি এনেদৰে আদৰিছে, সকলোলৈকে মই আপোনালোকক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰি মোৰ যদি এই কাৰ্যকালত ক'ৰবাত যদি কাৰোবাক অন্তৰত দুখ দিছোঁ, একদম সকলোকে যদি মই ক'বলগীয়া কথা কৈছোঁ তেওঁলোকে দুকোটি মাৰ্জনা কৰিব বুলি আশা ৰাখি পুনৰবাৰ প্ৰয়াত সেইসকল শ্ৰদ্ধেয় ব্যক্তিক মই শ্ৰদ্ধাৰে সোঁৱৰি মই মোৰ বক্তব্য, মোৰ সম্বৰ্ধনা, মোক আপোনালোকে মৰম যাচিছে, এইখিনিতে মোৰ ভাষণ শেষ কৰি মই আপোনালোকৰ পৰা পুনৰবাৰ সম্পূৰ্ণ বিদায় লোৱা নাই, আধা বিদায়েৰে মই মোৰ ভাষণ ইমানতে শেষ কৰিছোঁ। ধন্যবাদ, জয় জয়।